Welcome back to Sprint Ideas. Aji ei video to business studies or bad dia ba deleted topic homo tumalukok ohomia dangi dorim. Tumaluk itimode ghom paisai ei delete kora topic homor pora examot proshno nahe. Hokolu student englishot PDF lab korisilai bhabe moi ohomia dibo khoja nasilu. Kintu kisuman studente mok ohomia deleted syllabus khini byakha koribo lage buli message disil ba comments ot ullekh korisil koti moi ei video tot proti tu lesson or kun bur topic delete kora hoise ba proshno nahe tak discuss kora logote kun bur topic or pora proshno beshi ke aha dekha jay ba sambhabona beshi hei humo dangi dorim koti arambho koribo loisu prothom lesson amar prothom lesson hol porichalonar prokriti aru tatporjo এই লেসনত আমি পড়িব নালাগে যে ম্যানেজমেন্ট এজ এন একটিভিটি কার্য হিসাবে পরিচালনা যে পরিচালনা কিয় কার্য বলে বিবেচনা করা হয় লগতে আরো বাদ দিয়া হয়েছে যে পরিচালনা কিয় দলীয় কার্য হিসাবে বিবেচনা করা হয় আর তৃতীয়তে বাদ দিয়া হয়েছে যে পরিচালনার স্তর সমূহ যে লেভেল অফ ম্যানেজমেন্ট পরিচালনার আমার কিতাবত তিনিটা স্তর আছে শীর্ষ মধ্য আৰু নিম্ন স্তর ইয়াৰ পৰা প্ৰশ্ন এবাৰ নাহে এতিয়া আহিছো যে কোনবোৰ টপিকৰ পৰা প্ৰথম লেছনত বেছিকৈ প্ৰশ্ন অহা দেখা যায় চ' প্ৰথম পৰিচালনা কিয় কলা আৰু বিজ্ঞান হিচাপে বিবেচনা কৰা হয় কেইবাবাৰো আহিছিল দ্বিতীয়তে চাবা যে পৰিচালনা কি আৰু ইয়াৰ উদ্দেশ্যাৱলীসমূহ কি কি আৰু তৃতীয়তে ফাংচনছ অফ মেনেজমেণ্ট পৰিচালনাৰ কাৰ্যাৱলীসমূহ কি কি চতুৰ্থতে সমন্বয় কি আৰু সমন্বয়ৰ কিয় প্ৰয়োজন হয় এই চাৰিটা প্ৰশ্ন বেছিকৈ অহা দেখা যায় গতিকে আগবাঢ়িছো দ্বিতীয় লেছনত আমার দ্বিতীয় লেসনটো জানাই পরিচালনার নীতি ইয়ার পর এফ ডব্লিউ টেইলরের বৈজ্ঞানিক পরিচালনার যিকেইটা কৌশল আছে এই কৌশল কেইটা নালাগে মাত্র এটা টপিকেই বাদ দিয়া হয়েছে বৈজ্ঞানিক পরিচালনার কৌশল গতি কোনবোৰ বেছিকে আহা দেখা যায় সেইখিনি কবলৈ গৈ আছো প্রথম হেনরি ফেলৰ যিকোনো পাঁচটা পরিচালনার নীতি দ্বিতীয়তে বিজ্ঞানসন্মত পরিচালনার নীতি কোনবোৰ আৰু তৃতীয়তে ল'ব পৰা যে এফ ডব্লিউ টেইলৰ আৰু ফেয়েলৰ নীতিৰ মাজৰ পাৰ্থক্য কি লগতে মই এইবোৰ প্ৰশ্নৰ কথা যে কৈ আছোঁ এইবোৰ বেছিকৈ অহা দেখা যায় ইয়াৰ মানে এইটো নহয় যে বেলেগ প্ৰশ্নবোৰ নাহে বাকীবোৰো আহিব বেছিকৈ ৰিপিট হয় গতিকে এইকেইটাও চাবা ইয়াৰ পিছত লেছন থ্ৰী ব্যৱসায় পৰিৱেশ ইয়াৰ পৰা দুটা টপিক বাদ দিয়া হৈছে প্ৰথম ভাৰতৰ অৰ্থনৈতিক পৰিৱেশ তার মানে ভারতীয় অর্থনৈতিক পরিবেশর বৈশিষ্ট্য কি আমার চাব নালাগে তারপর দ্বিতীয়তে ব্যক্তিগতকরণ আর গোলকীয়করণ যে প্রাইভেটাইজেশন বা ব্যক্তিগতকরণত সরকারে কি পদক্ষেপ লৈছিল আর গোলকীয়করণত কি পদক্ষেপ লৈছিল বা বৈশিষ্ট্য কি এইখিনি নাচালেও হব যদি আমি ইম্পর্টেন্ট বা বেশিকে রিপিট হওয়া প্রশ্ন কথা কও তেতিয়াহলে ব্যবসায়িক পরিবেশর উপাদান বা পরিধিসমূহ কি কি তারপর দ্বিতীয়তে উদারীকরণ মানে কি ইয়াত সরকারে কি পদক্ষেপ লৈছিল 1991 চনৰ নতুন উদ্যোগিক নীতিত সরকারে কি কি ব্যবস্থা গ্রহণ করেছিল আর একেবারে লাস্ট প্রশ্নটো নতুন উদ্যোগিক নীতিয়ে ভারতীয় ব্যবসায় উদ্যোগের উপর কি প্রভাব পেলাইছে এইখিনি মানে বেশিকে আহা দেখা যায় আগবাড়িছো পরবর্তী লেসনলৈ লেসন চারিত পরিকল্পনাকরণ বা প্লেনিং প্লেনিংত পরিকল্পনার প্রকার সমূহ বা টাইপস অফ প্লেন খিনি ডিলেট করেছে টাইপস অফ প্লেনত বহুত আছিল উদ্দেশ্য নীতি কৌশল তারপর কর্মনীতি এইবোৰ আমার একো চাব নালাগে ইয়াৰ পৰা মাত্র চারিটা কুয়েশন যে পরিকল্পনার বৈশিষ্ট্যসমূহ কি কি পরিকল্পনার প্রয়োজনীয়তাসমূহ কি কি পরিকল্পনার প্রক্রিয়া জড়িত পদক্ষেপসমূহ আর পরিকল্পনার সীমাবদ্ধতা এই চারিটা প্রশ্ন চাবা আর ইয়ার এই চারিটা প্রশ্নের পরে 8 মার্ক পাই যাবা আগবাড়িছো পরবর্তী লেসনলৈ লেসন 5 হল সংগঠনকরণ সংগঠনকরণত ডিলেট করেছে প্রথম যে সংগঠনকরণ গাঁথনি কি আর গাঁথনির প্রকার যে আছে কার্যমূলক গাঁথনি আর বিভাগীয় গাঁথনি এ নালাগে দ্বিতীয়তে আনুষ্ঠানিক আর অনানুষ্ঠানিক সংগঠন কি ইহত্তর বৈশিষ্ট্য এই আনুষ্ঠানিক অনানুষ্ঠানিক সংগঠনের মাজত পার্থক্য এইবোৰ আমার চাব নালাগে যদি বেশিকে রিপিট হওয়া কুয়েশনের কথা কও তেন্তে প্রথম সংগঠনকরণ প্রক্রিয়া জড়িত পদক্ষেপসমূহ কি কি দ্বিতীয়তে
কর্তৃক তর্পণ বা ডেলিগেশন কি, ইয়ার উপাদান তিনিটা কি কি। তৃতীয়তে, যে ডেলিগেশন বা কর্তৃত্ব প্রদান কিয় প্রয়োজন হয়। তারপিছত চতুর্থতে, এই যে ডেলিগেশন আৰু ডিচেণ্ট্ৰেলাইজেশ্যন, কৰ্তৃত্ব অৰ্পণ আৰু বিকেন্দ্ৰীকৰণৰ মাজত পাৰ্থক্যসমূহ কি, এইবোৰ বেছিকৈ ৰিপিট হোৱা দেখা যায়। লেছন ছিক্স, কৰ্মচাৰী নিযুক্তকৰণত এটা প্ৰশ্নই বাদ দিয়া হৈছে যে কৰ্মচাৰী নিযুক্তকৰণ হৈছে মানৱ সম্পদ পৰিচালনাৰ এটা অংশ। এই প্ৰশ্নটো চাব নালাগে, ভালেই হৈছে এই প্ৰশ্নটো অলপ পাক লগা আছিল। এতিয়া যদি কোনবোৰ বেছি প্ৰশ্ন বেছিকৈ ৰিপিট হোৱা দেখা যায় বা আমি গুৰুত্ব দিব লাগিব তাক ক'ব যাওঁ, তেতিয়াহ'লে প্ৰথম, কৰ্মচাৰী নিযুক্তকৰণ প্ৰক্ৰিয়াত জড়িত পদক্ষেপসমূহ কি কি। দ্বিতীয়তে, মকৰল বা ৰিক্ৰুইটমেণ্টৰ বাহ্যিক উৎসবোৰ কি কি। তৃতীয়তে, প্ৰশিক্ষণৰ পদ্ধতিসমূহ, যে কৰ্ম অৱস্থানত প্ৰশিক্ষণ পদ্ধতি আৰু কৰ্ম অৱস্থানৰ বাহিৰত প্ৰশিক্ষণ পদ্ধতি, এইবোৰ বেছিকৈ অহা দেখা যায়। লগতে ছেলেকশ্যন আৰু ৰিক্ৰুইটমেণ্টৰ মাজত পাৰ্থক্যসমূহো চাবা। লেছন ছেভেনৰ কথা যদি কওঁ, লেছন ছেভেনত দুটা টপিক ডিলাইট কৰিছে। প্ৰথম, আব্ৰাহাম মাছলোৰ লগত জড়িত দুটা প্ৰশ্ন আছিল, যে আব্ৰাহাম মাছলোৰ প্ৰয়োজনীয়তাৰ ঊৰ্ধক্ৰমৰ তথ্যটো ব্যাখ্যা কৰা, আৰু দ্বিতীয়তে এই তথ্যৰ অভিধাৰণাসমূহ কি কি, দুয়োটা নালাগে। তৃতীয়তে, ফলপ্ৰসূ যোগাযোগৰ প্ৰতিবন্ধকতাসমূহ নালাগে। যদি আমি কওঁ যে কোনবোৰ বেছিকৈ ৰিপিট হোৱা দেখা যায়, তেতিয়াহ'লে নিৰ্দেশনা প্ৰদানৰ উপাদান চাৰিটা কি কি প্ৰথম। দ্বিতীয়তে, নিৰ্দেশনা প্ৰদান কৰোঁতে কি কি নীতি মানি চলিব লগা হয়। তৃতীয়তে, এজন আদৰ্শ বা সফল নেতাৰ মাজত থকা গুণসমূহ কি কি। চতুৰ্থতে, আনুষ্ঠানিক আৰু অনানুষ্ঠানিক যোগাযোগৰ মাজত পাৰ্থক্য চাবা। পঞ্চমতে, মটিভেশ্যনক কিয় প্ৰয়োজন, এইটো চাবা। আৰু একেবাৰে শেষৰ প্ৰশ্ন যিটো আছে, যে আমি যোগাযোগ ব্যৱস্থা কিদৰে ফলপ্ৰসূ বা উন্নত কৰিব পাৰি, সেইটো চাবা। লেছন এইট, নিয়ন্ত্ৰণকৰণত দুটা টপিক বাদ দিয়া হৈছে। এটা হ'ল নিয়ন্ত্ৰণকৰণৰ কৌশলসমূহ। দুই ধৰণৰ কৌশল আছে, আধুনিক আৰু পৰম্পৰাগত, এইবোৰ একো চাব নালাগে। দ্বিতীয়তে, পৰিকল্পনাকৰণ আৰু নিয়ন্ত্ৰণৰ মাজত কি কি পাৰ্থক্য আছে বা কি সম্পৰ্ক আছে, এইখিনিও চাব নালাগে। যদি আমি এইখিনি বাদ দিওঁ, তেতিয়াহ'লে আমাৰ তিনিটা টপিক থাকে, যে নিয়ন্ত্ৰণৰ প্ৰয়োজনীয়তাসমূহ কি কি, নিয়ন্ত্ৰণৰ সীমাবদ্ধতাসমূহ কি কি, আৰু নিয়ন্ত্ৰণ প্ৰক্ৰিয়াত জড়িত পদক্ষেপসমূহ কি কি। এই তিনিটা প্ৰশ্নৰ পৰাই যিকোনো প্ৰশ্ন আহিব পাৰে 8 মাৰ্কৰ কাৰণে। গতিকে এই লেছনত এই তিনিটা প্ৰশ্নই চাবা, নিয়ন্ত্ৰণৰ প্ৰয়োজনীয়তাসমূহ কি কি, নিয়ন্ত্ৰণৰ সীমাবদ্ধতাসমূহ কি কি, আৰু নিয়ন্ত্ৰণ প্ৰক্ৰিয়াত জড়িত পদক্ষেপসমূহ কি কি। আগবাঢ়ি গৈছোঁ লেছন 9লৈ। লেছন 9ত তিনিটা প্ৰশ্ন বাদ দিয়া হৈছে, যে বিত্তীয় পৰিচালনাৰ ভূমিকা কি, ৰোল অফ ফাইনেন্সিয়েল মেনেজাৰ, আৰু বিত্তীয় পৰিচালনাৰ উদ্দেশ্যাৱলীসমূহ কি কি। লগতে বাদ দিয়া হৈছে যে মূলধন গাঁথনিত প্ৰভাৱ পেলোৱা কাৰক বা উপাদানসমূহ। যদি আমি ইম্পৰ্টেণ্ট প্ৰশ্নৰ কথা কওঁ বা যিবোৰ ৰিপিট হোৱা দেখা যায় সেইবোৰ প্ৰশ্নৰ কথা কওঁ, তেনেহ'লে প্ৰথম, বিত্তীয় পৰিচালনাৰ দিশ তিনিটা কি কি। দ্বিতীয়তে, লাভাংশ সিদ্ধান্ত কি, লাভাংশ সিদ্ধান্তত প্ৰভাৱ পেলোৱা কাৰকসমূহ কি কি। তৃতীয়তে, কাৰ্যকৰী মূলধন কি, কাৰ্যকৰী মূলধন সিদ্ধান্তত কি কি কাৰক বিবেচনা কৰিব লাগে। চতুৰ্থতে, স্থায়ী মূলধন কি, ইয়াত স্থায়ী মূলধন নিৰূপণত কি কি কাৰকে প্ৰভাৱ পেলায়। আৰু পঞ্চমতে, স্থায়ী মূলধন আৰু কাৰ্যকৰী মূলধনৰ মাজত থকা প্ৰভেদসমূহ কি কি, এইবোৰ বেছিকৈ অহা দেখা যায়। বাকীসমূহো চাবা, ইম্পৰ্টেণ্ট। আগবাঢ়িছোঁ পৰৱৰ্তী লেছনলৈ। লেছন 10ৰ পৰা আমি চাব নালাগে নেশ্যনেল ষ্টক এক্সচেঞ্জ অফ ইণ্ডিয়া, ইয়াৰ বিষয়ে OTCI, এইটো ষ্টক এক্সচেঞ্জৰ বিষয়ে চাব নালাগে। লগতে প্ৰতিভূতিৰ লেনদেন প্ৰক্ৰিয়া কিদৰে লেনদেন কৰা হয়, ইয়াকো চাব নালাগে। লগতে ছেবিৰ উদ্দেশ্যটো ডিলিট কৰি দিয়া হৈছে। বেছিকৈ ৰিপিট হোৱা প্ৰশ্নৰ কথা কওঁ তেন্তে, মুদ্ৰা বজাৰ আৰু মূলধনী বজাৰৰ মাজত পাৰ্থক্য কি, ছেবিৰ কাৰ্যাৱলীসমূহ কি কি,
প্ৰাথমিক বজাৰ আৰু গণ বজাৰৰ মাজত পাৰ্থক্য কি, তাৰপিছত মুদ্ৰা বজাৰৰ আহিলাসমূহ কি কি, এইবোৰ বেছিকৈ ৰিপিট হোৱা দেখা যায়। পৰৱৰ্তী লেচনলৈ আগবাঢ়িছোঁ, লেচন 11 বজাৰকৰণ। বজাৰকৰণ মিশ্ৰণৰ যিটো উপাদান আছিল যে অৱস্থান বা প্লেচ, ইয়াৰ কায়িক বিতৰণটো চাব নালাগে, কায়িক বিতৰণৰ উপাদান কি চাব নালাগে। দ্বিতীয়তে বিতৰণ প্ৰণালী বা মাধ্যমৰ বাছনিত কি কি কাৰক বা উপাদানে প্ৰভাৱ পেলায় এইটো চাব নালাগে। তৃতীয়তে বিজ্ঞাপনৰ বিপক্ষে থকা আপত্তিসমূহ বা বিজ্ঞাপন কিয় ভাল নহয়, যে বিজ্ঞাপনৰ অসুবিধাসমূহ কি কি। আৰু চতুৰ্থতে প্ৰচাৰৰ পদ্ধতিসমূহ, যে কি কি পদ্ধতিত আমি প্ৰচাৰ কাৰ্য কৰিব পাৰি, এইখিনি প্ৰশ্ন চাব নালাগে। যদি ৰিপিট হৈ থকা প্ৰশ্নৰ কথা কওঁ যিবোৰ আমি চোৱা উচিত, তেতিয়াহ'লে বিক্ৰী আৰু বজাৰকৰণৰ মাজত পাৰ্থক্য চাবা, বজাৰকৰণৰ কাৰ্যাৱলীসমূহ চাবা, বজাৰকৰণ মিশ্ৰণ কি, ইয়াৰ উপাদানকেইটা কি কি, তাৰপিছত টোপোলাকৰণ বা পেকেজিঙৰ কাৰ্যাৱলীসমূহ কি কি, দৰ কি, দৰ নিৰ্ধাৰণত প্ৰভাৱ পেলোৱা কাৰকসমূহ, পৰৱৰ্তী বিতৰণ প্ৰণালীৰ প্ৰকাৰসমূহ, তাৰপিছত প্ৰৱৰ্তন মিশ্ৰণ কি, প্ৰৱৰ্তন মিশ্ৰণৰ বিভিন্ন উপাদানবোৰ কি কি, তাৰপিছত বিজ্ঞাপন আৰু ব্যক্তিগত বিক্ৰীৰ মাজত থকা পাৰ্থক্যসমূহ, তাৰপিছত বিক্ৰী বৃদ্ধিকৰণ বা চেলছ প্ৰমোশ্যনৰ বিভিন্ন উপায়সমূহ কি কি, এইবোৰ বেছিকৈ অহা দেখা যায়। তাৰপিছত 12 নম্বৰ লেচন, উপভোক্তা সুৰক্ষা। ইয়াৰ পৰা 6 মাৰ্কৰ প্ৰশ্ন আহে, 3 মাৰ্কৰ 2টা প্ৰশ্ন আহিব। ইয়াত কি কি উঠাই দিয়া হৈছে, যে প্ৰথম উপভোক্তা সুৰক্ষা আইন অনুযায়ী আইনী প্ৰতিকাৰৰ ব্যৱস্থাসমূহ কি কি, আৰু দ্বিতীয়তে উঠাই দিয়া হৈছে যে উপভোক্তা সংগঠন বা NGOসমূহে উপভোক্তা সুৰক্ষাৰ ক্ষেত্ৰত কি ভূমিকা পালন কৰে। ইয়াৰ পৰা যদি বেছিকৈ অহা প্ৰশ্নবোৰ চাওঁ, তেতিয়াহ'লে উপভোক্তা সুৰক্ষাৰ প্ৰয়োজনীয়তাসমূহ কি কি, দুয়োটা ফালৰ পৰা, যে ব্যৱসায়ীৰ ফালৰ পৰা আৰু গ্ৰাহকৰ ফালৰ পৰা, ইয়াক চাবা। দ্বিতীয়তে উপভোক্তাৰ অধিকাৰসমূহ কি কি, আৰু তৃতীয়তে উপভোক্তাৰ কৰ্তব্যসমূহ কি কি। আৰু তোমালোকে জানাই এই 12 নম্বৰ লেচনৰ এটা প্ৰশ্ন দিব, দিয়াৰ পিছত অৰ বা নাইবা দি 13 নম্বৰ লেচনৰ এটা প্ৰশ্ন দিব। যদি 12 নম্বৰখিনি ভালদৰে তোমালোকে ক্লিয়াৰ কৰা, 13 নম্বৰখিনি নাচালে হ'ব, বা যদি চোৱা আৰু বেটাৰ। গতিকে 13 নম্বৰ লেচনৰ পৰা কোনো প্ৰশ্ন ডিলিট কৰা হোৱা নাই। এতিয়া এই ভিডিঅ'টোত যিখিনি মই লিখি দিছোঁ, এই লিখাখিনিহে বাদ দিয়া হৈছে, আৰু যিখিনি মই ক'লোঁ যে বেছিকৈ ৰিপিট হয় সেইখিনিতো চাবাই, লগতে বাকীবোৰো চাবা। এই পৰৱৰ্তী লেচনসমূহৰ ভিডিঅ' মই অতি শীঘ্ৰে আপলোড কৰিম। কিবা কনফিউজ থাকিলে কমেণ্টত উল্লেখ কৰিবা, লগতে তোমাৰ ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিবাই।